ভিডিঅ'টো আৰম্ভ কৰোঁ আহক Action. पानी पीने का है क्या? पानी नहीं मिलेगा, दारू मिलेगा, दारू। पानी नहीं? ये क्या? हाँ। तब ये क्या? हम कैसे रो पड़े हाँ? हाँ सॉरी। बोल ले किधर? तेरे S5 लिखी। तेरे S5 लिखी। ये तो जो काम की हो पड़े। ये तो जो कारण की हो पड़े। मानी लो आमक चैलेंज करছে। না না মানি লো আমাক চ্যালেঞ্জ করছে। কিন্তু কিয়? বিক্রম Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever do. आई दोस्तों कहाँ तो नो आज डबलस्तान दोस्तों ना सुना জানো দাউজি থাকিব পাৰে এইটো ভাল লাগছে এইটো দিয়া মজা মজা লাগিছে যেতিয়া ডায়লগ দিব এইখনো খুলি আপুনি অকমান আমি হ'ব লাগিছে কম দে দৰে কোবাৰি মজা কৰিব নে হা কথা কৈছে চি মাৰ খাবি তই আজি কিন্তু মেঘাও খাব লাগিব কিন্তু কিয় তোৰ কাৰণে ওয়াইন আনিছো দেবি ready roll action okay cut up eyes up সাইড মোৰ ফ্ৰেন্ড হয় ৰুম পাৰ্টনাৰ সুৰৰ দৰে আমাক কিয় অবজাৰ্ভ কৰি আছে হা এই বিক্ৰম এইতে বিক্ৰম yeah roll action নামত পাগল হৈ থাকো কাৰণে তই নুবুজবে অলপো নুবুজে মায়া তোৰ নিচা হৈছে don't touch me you scoundrel দূৰত থাক তই জুবিনাৰ ইয়াদত থাক জুবিনাৰ ইয়াদত I don't care same reaction কাম কি কৰি আছে কালে কৈ গলা Pick up এটা ফটো লও না গোটেই কিটা পিক আপৰ ফটো এটা লৈ লও গোটেই কিটাই আহা ভিডিও কৰিবা নেকি সেলফি ল সেলফি হা মুখে ধৰিছে ইয়েস the web series or dubbing দিনা পাৰ্টি আজি এটো ঋষি দৌৰি আছে গাহৰিটো কেতিয়া খোৱাবি সেইটো ক বেলেগ কথা পাতবি কি গাহৰিটো মই আইচিউ থাকোঁতে সেইটো মনত পৰিছে আকৌ মাংস ক'ত মাংস গম পোৱা নাই সেয়া আমাৰ কণী বইল কল্পনা বা মই আইচিউ থাকোঁতে এই গাহৰিটো মনত পৰিছে এই আশা দি দিছে এয়া কল্পনা বা চব্জি খাইলি না মই বুজাব নাই আৰু এইটো মই বহুত কাম কৰিলো মটৰৰ বাকলি উৰুলি দিবি হা কোৱা কি কৰি আছা হাই গাইজ আমি আজি আছো বহুত ধুনীয়া এটা পিছত দেখিছে মই অলৰেডি ভিডিঅ' দিছোঁ চ' এতিয়া আমাক আহি ডাবিং দিব আহি কি কৰিছোঁ আমি আদা নহৰুৰে আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক নহয় এটা হালচাৰ কোৱা আকৌ কোৱা কি কম এয়া গাহৰি আমাৰ গাহৰিখিনি দেখাই দিয়া বইল হৈ আছে গাহৰি আমাৰ গাহৰি আমাৰ গাহৰি এবাৰতে কৈছে পতাখনৰ বৰ ধুনীয়া কিহৰ পাৰ্টি আছে এইটো কিহৰ পাৰ্টি সিহঁতে উল্টাকে দিছিলে কিন্তু মই সভ্য ছোৱালী যে মই জানো কোনফালে চিধা হয়
এই দালি পকা দিলে কি পিছন দিয়ে হৈ যাব সেইটো চাফা সেইটো ধুই দিছো বেছি হৈ যাব নিজ হাতেৰে বিয়া দিছো নিজ হাতে খাই আহিছো কোৱা ৰাজ কোৱা কি কম কিহৰ পাৰ্টি আজি এইটো আজি প্ৰণৱৰ বিয়া প্ৰণৱৰ এইটো প্ৰণৱ পিছি আছে তাৰ বিয়া সি তাৰমানে এইফালে দেখুৱাইছে তাৰ বিয়া পাতিবলৈ খুব ইচ্ছা মোৰ কাৰণে ৰৈ আছে সি মোক বহুত ভাল পায় সেইকাৰণে মোৰ কাৰণে ৰৈ আছিলে কাৰ বিয়া বোলে বিয়া কাৰ বিয়া দিব লাগিছিলে মোক মাহ হালধি দিলো মই সেইটো কিন্তু পাইছো এছত বহুত সালাড আৰু চিকেন দালি ভাজি তাইৰ কাৰোবাৰ লগত কিবা প্ৰব্লেম আছিল নেকি তাইৰ কাৰোবাৰ লগত কিবা প্ৰব্লেম আছিল নেকি যাব নেক্সটটো কি আছে চাওকচোন Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah. তেন্তে ৰাধা ৰাণী আৰু সীমানাও থাকিব সীমনা তেন্তে ৰাধা ৰাণী আৰু সীমনাও থাকিব পাৰে যিখিনি শ্বুটিঙৰ সময়ত ঘটা ঘটনা বা অকণমান শ্বুটিং আপোনালোকক দেখুৱালোঁ এইখন এখন আহিবলগীয়া মই অভিনয় কৰা ৱেব ছিৰিজ হয় আৰু এইখন আপুনি চাবৰ কাৰণে নিৰি9 এপটো প্লে ষ্টৰত গৈ ডাউনলোড কৰিব লাগিব আশা কৰোঁ আপোনালোকে চাব আৰু লগতে অকল তাত এইখন ৱেব ছিৰিজে নহয় ভালেকেইখন ৱেব ছিৰিজো আপোনালোকে দেখিব পাৰিব লগতে জনাব কেনেকুৱা পালে ভিডিঅ'টো চাই যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ